এছাম্বলিছৰ যিটো নেকি এক্সাইজ ডিপাৰ্টমেণ্ট আছে, তাৰ তেওঁলোকৰ ফালৰ পৰা 1530টাকৈ পদ মুকলি হৈছে। বিভিন্ন ধৰণৰ পদ আছে, পোষ্ট আছে। তো প্ৰথম পষ্টটোৰ নাম হৈছে এছিষ্টেণ্ট কেমিষ্ট, য'ত পটেল পোষ্ট আছে 4টা। ইয়াত BSc উইথ কেমিষ্ট্ৰি যদি আছে তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। তো নেক্সট পষ্টটোৰ নাম হৈছে জুনিয়ৰ এছিষ্টেণ্ট, 12টা পোষ্ট আছে। ইয়াত গ্ৰেজুৱেট পাছ কৰিব লাগিব, ইয়াৰ উপৰিও 6 মহীয়া কম্পিউটাৰ ডিপ্ল'মা থকাটো কম্পালচৰী। আৰু 3 নম্বৰ পষ্ট হৈছে ড্ৰাইভাৰ, য'ত টোটেল পোষ্ট থাকিব 20টা। ইয়াত কোৱালিফিকেশ্যন বিচাৰিছে HSLC অৰ্থাৎ 10+ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াৰ উপৰি LMP লাইচেঞ্চ হোৱাটো কম্পালচৰী। বয়সৰ লিমিটৰ যদি কথা পাতোঁ, ইয়াত বয়স আপোনালোকক 18 বছৰৰ পৰা 40 বছৰ ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব। আৰু লগতে আপোনালোকৰ 1980 চনৰ পৰা 2002 ভিতৰত যিসকলৰ নেকি ডেট অফ বাৰ্থ আছে তেওঁলোকে আবেদন কৰিব পাৰিব। ইয়াৰ উপৰিও এজ ইলেকশ্যন দিয়া থাকিব, SC আৰু ST সকলৰ বাবে থাকিব 45 বছৰলৈকে আপোনালোকে আবেদন কৰিব পাৰিব। বাকী যিখিনি নেকি OBC আৰু MOBC আছে তেওঁলোকে 43 ইয়াৰ্ছ অৰ্থাৎ 43 ইয়াৰ্ছলৈকে আবেদন কৰিব পাৰিব। তো অনলাইন লিংক খুলি দিয়া হৈছে, তো কেনেকৈ এপ্লাই কৰিব তাৰে ওপৰত আজি ভিডিঅ'টো বনাইছোঁ। তো আহক ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ। আৰু ফাৰ্ষ্ট আপোনালোকে ষ্টেপ বাই ষ্টেপ চাওক মোৰ নিজৰ মোবাইলৰ ওপৰতে আপোনালোকে কেনেকৈ আবেদন কৰিব পাৰিব সেই এক্সাইজ ডিপাৰ্টমেণ্টৰ ফালৰলৈকে। এপ্লাই কৰিবৰ বাবে তলৰ ডেছক্ৰিপশ্যন বক্সত যিটো নেকি এপ্লাই লিংক আছে তাতে ক্লিক কৰিব, লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ পাব। তো ইয়াত এপ্লিকেশ্যন ষ্টেটাছৰ যদি কথা পাতোঁ, ফাৰ্ষ্ট ইয়াত ষ্টাৰ্টিং ডেট দিয়া আছে 12 ছেপ্টেম্বৰৰ পৰা, আৰু ইয়াৰ যিটো লাষ্ট ডেট 30 ছেপ্টেম্বৰ। ইয়াত এডমিট কাৰ্ড আৰু এক্সাম ডেটৰ কথা পেণ্ডিং আছে, এতিয়ালৈকে দিয়া নাই। ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ ছেম হ'ব। প্ৰথমে আপোনালোকে কি কৰিব, যিটো নেকি ৰেজিষ্ট্ৰেশ্যন বাৰ আছে ইয়াত চাব আপোনালোকে, কিছুমান ইম্পৰ্টেণ্ট ডিটেইলছ দিব লাগিব। প্ৰথম কথা, নিজৰ নামটো দিব লাগিব, ফাৰ্ষ্ট নেম, মিডল নেম থাকিলে দিব, আৰু লাষ্ট নেমটো দিব লাগিব। তাৰপিছত ভেলিড 10-ডিজিট মোবাইল নাম্বাৰ এটা দিব লাগিব, আৰু ইমেইল এড্ৰেছ কম্পালচৰি নহয় থাকিলে দিব। এমপ্লয়মেণ্ট এক্সেঞ্জৰ যিখনলৈকে নেকি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ নাই তেতিয়াহ'লে দিব, নাথাকিলে প্ৰব্লেম নাই বাৰু, ইয়াত ষ্টাৰমাৰ্ক নাই। মিনিমাম কোৱালিফিকেশ্যন আপোনালোকে ছিলেক্ট কৰিব লাগিব, ইয়াত মিনিমাম কোৱালিফিকেশ্যন গ্ৰেজুৱেট আৰু মেট্ৰিক পাছ থাকিব। মেট্ৰিক পাছ হ'লে ড্ৰাইভাৰ পোষ্টত আবেদন কৰিব পাৰিব, ইয়াৰ উপৰি LMP লাইচেঞ্চ থাকিব লাগিব। আৰু গ্ৰেজুৱেট হ'লে আপোনালোকে জুনিয়ৰ এছিষ্টেণ্ট বা জুনিয়ৰ কেমিষ্ট, এছিষ্টেণ্ট কেমিষ্টত আপোনালোকে আবেদন কৰিব পাৰিব। তো ইয়াৰ পৰা আপোনালোকৰ যিটো নেকি কোৱালিফিকেশ্যন, মিনিমাম কোৱালিফিকেশ্যন সেইটো ছিলেক্ট কৰিব লাগিব। তাৰপিছত দিয়া আছে কাষ্ট, নিজৰ কাষ্টটো ছিলেক্ট কৰিব, যি হয় আপোনালোকৰ কাষ্ট ৱাইজ ইয়াত আপোনালোকৰ সকলোবিলাক ইলিজিবিলিটিবিলাক বিচৰা হ'ব। তো চিম্পলি নিজৰ যিটো নেকি কাষ্ট হয় ছিলেক্ট কৰিব। তলত সুধিছে আৰ ইউ এক্স ছাৰ্ভিচমেন, যদিহে আপোনালোকে আগতে কিবা ছাৰ্ভিচ কৰিছিল আৰু বৰ্তমান এক্স ছাৰ্ভিচমেন নেকি বুলি সুধিছে, তো চিম্পলি ইয়াত যদি হয় য়েছ কৰিব, নহ'ব আপোনালোকে ন' কৰিব। তাৰপিছত নেক্সট পইণ্টটো দিয়া আছে, ডু ইউ বিলং টু PWD কেটেগৰি, যদি আপোনালোকে পাৰ্চন উইথ ডিচএবিলিটি অৰ্থাৎ যিসকলৰ নেকি শাৰীৰিকভাৱে কিবা অলপ প্ৰব্লেম আছে তেওঁলোকক সুধিছে, তেওঁলোকে যদি কিবা সেনেকুৱা কেটেগৰীৰ পৰা বিলং কৰে তেতিয়া য়েছ কৰিব দিছে, নাথাকিলে ন' কৰিব দিছে। তাৰপিছত তলত নম্বৰ দিয়া আছে ডেট অফ বাৰ্থ, আপোনালোকৰ যিটো নেকি ডেট অফ বাৰ্থ সেইটো ছিলেক্ট কৰিব লাগিব ইয়াত। আৰু ছিলেক্ট হোৱাৰ পাছত চিম্পলি এই যিটো নেকি ঘৰ আছে ইয়াত টিক চিন এটা দি ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰিব লাগিব। এটা কথা মন কৰিব ডেট অফ বাৰ্থৰ ক্ষেত্ৰত, আপোনালোকৰ 1980 চনৰ ছেপ্টেম্বৰ মাহৰ পৰাহে আপোনালোকে ডেট অফ বাৰ্থটো ছিলেক্ট কৰিব পাৰিব। যিসকলে নেকি 1980 চনৰ আগৰ বা জানুৱাৰী বা ফেব্ৰুৱাৰী তেওঁলোকে কোনো ধৰণৰ ইয়াত এপ্লাই কৰিব নোৱাৰিব, কাৰণ তেওঁলোকৰ বয়সটো এক্সিড হৈ গৈছে। গতিকে ইয়াত ভালদৰে ছিলেক্ট কৰিব, লগালগে নেক্সট ফেজত গুচি যাব। আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰাৰ লগে লগে ইয়াত প্ৰথমে সুধিছে আৰ ইউ গ্ৰেজুৱেট ইন BSc হেভিং কেমেষ্ট্ৰি ছাবজেক্ট, আপোনালোকে গ্ৰেজুৱেশ্যন পাছ কৰোঁতে কেমেষ্ট্ৰি এটা ছাবজেক্ট আছিল নেকি সুধিছে, যদি আছিলে তেতিয়াহ'লে আপোনালোকে নো য়েছ কৰিব, নাথাকিলে ন' কৰিব। আৰু নেক্সট বস্তুটো হৈছে ডু ইউ হেভ চাৰ্টিফিকেট ইন কম্পিউটাৰ প্ৰফিচিয়েঞ্চি, যদি আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট আছে তেতিয়াহ'লে য়েছ কৰিব দিছে, আদাৰৱাইজ ন' অপশ্যনত ক্লিক কৰিব দিছে। তো চাওক ইয়াৰে তিনিটাৰ ভিতৰত এটা কম্পালচৰি হ'বই লাগিব, আৰু আপোনালোকৰ পোষ্ট ৱাইজ মই কৈয়ে দিছোঁ। যিসকলে নেকি BSc কেমেষ্ট্ৰি থাকিব তেওঁলোকে এপ্লাই কৰিব পাৰিব এছিষ্টেণ্ট কেমিষ্ট পষ্টত, আৰু যিসকলে নেকি গ্ৰেজুৱেট পাছ কৰিছে ইয়াৰ উপৰিও কম্পিউটাৰ ডিপ্ল'মা থাকিব তেওঁলোকে পাছ কৰি এপ্লাই কৰিব পাৰিব জুনিয়ৰ এছিষ্টেণ্ট পদত। আৰু যিসকলে নেকি LMV লাইচেঞ্চ থাকিব তেওঁলোকে পোষ্ট সেই তেওঁলোকে আবেদন কৰিব পাৰিব ড্ৰাইভাৰ পষ্টত। গতিকে তিনিটাৰ ভিতৰত এটা কম্পালচৰি হ'বই লাগিব। তো ইয়াৰে যিটো আছে আপোনালোকে ছিলেক্ট কৰিব, LMV লাইচেঞ্চ নাই গতিকে ন' কৰিছোঁ, আপোনাৰ থাকিলে য়েছ কৰিব আৰু ছাবমিট অপশ্যনত ক্লিক কৰি দিব। তেতিয়া নেক্সট এটা ফেজ আহি যাব য'ত আপোনালোকে ৰেজিষ্ট্ৰেশ্যনৰ ছেকেণ্ড ফেজ। তো লগে লগে এনেকুৱা এটা ফেজ আহি যাব, ইয়াত প্ৰথমে কোনটো কোনটো পোষ্টৰ বাবে আপুনি ইলিজিবল হয় ইয়াত তেওঁলোকৰ ফালৰ পৰা শ্ব' কৰিব। তো ইয়াত জাষ্ট আপোনালোকে ছিলেক্ট কৰিব লাগিব কোনটো পোষ্ট, কোনবিলাক পোষ্টৰ বাবে আপোনালোকে এপ্লাই কৰিব বিচাৰে। নাম্বাৰ 1 পোষ্টটো দিয়া আছে জুনিয়ৰ এছিষ্টেণ্ট কমিশ্যনাৰ অফ এক্সেছ আছাম, দ্বিতীয়টো আছে জুনিয়ৰ এছিষ্টেণ্ট জুনিয়ৰ কমিশ্যনাৰ এক্সেছ, এনেদৰে দিয়া আছে। ইয়াত গ্ৰেড পে আৰু পে স্কেলো দিয়া থাকে। তো চিম্পলি আপোনালোকে ছিলেক্ট কৰিব কোনকেইটা পোষ্টত আবেদন কৰে। তো মই তিনিটা পোষ্টতে এপ্লাই কৰি দিছোঁ যিহেতু ইয়াত মাল্টি পোষ্টৰ বাবে এপ্লাইকেবল হয়। তো ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰি দিছোঁ। ষ্টেপ
ষ্টেপ নাম্বাৰ টুত আহি যাব, য'ত আপোনালোকে পোষ্ট প্ৰিফাৰেঞ্চ দিব লাগিব। ইয়াত এফালৰ পৰা তিনিটা পোষ্টত এবেণ্ড কৰিছিলে, সেইকাৰণে তিনিটা পোষ্টৰে প্ৰিফাৰেঞ্চ খুজিছে। তো আপোনালোকে যিটো যিটো পোষ্টত ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ বা ছেকেণ্ড প্ৰিফাৰেঞ্চ দিব বিচাৰে, তো চিম্পলি ছিলেক্ট কৰিব। এডিশ্যনেল কোৱালিফিকেশ্যন যদি আছে দিব লাগিব, কাৰণ যিহেতু মই কম্পিউটাৰ বুলি এডিশ্যনেল কোৱালিফিকেশ্যনটো ছিলেক্ট কৰিছিলোঁ। ইয়াত আপোনালোকে কম্পিউটাৰ যিখন নেকি চাৰ্টিফিকেট এই ব্ৰাউজ অপশ্যনত গৈ আপলোড কৰিব লাগিব। তো কম্পিউটাৰ চাৰ্টিফিকেটৰ চাইজ কিমান হ'ব, মেক্সিমাম চাইজ আছে 250 KB, গতিকে আপোনালোকে মিনিমাম 150 KB ভিতৰত বনাই থ'ব। আৰু চাইজ কেনেকৈ কম হ'ব, নিজৰ মোবাইলৰ পৰা ষ্টেপ বাই ষ্টেপ ভিডিঅ' বনোৱাইছে, ছেকেণ্ড লিংকত পাই যাব। তো চিম্পলি মই যিখন নেকি কম্পিউটাৰ চাৰ্টিফিকেট সেইখন আপলোড কৰি লৈছোঁ। ডকুমেণ্টছখন আপলোড হোৱাৰ পিছত এনেদৰে এটা শ্ব' কৰিব, য'ত আপলোড ডকুমেণ্টৰ ভিতৰত থাকিব ভিউ আৰু চেঞ্জ। যদি আপোনালোকে চেঞ্জ কৰিব বিচাৰে, ফুলতে কিবা বেলেগ ডকুমেণ্টছ আপলোড হ'ল, তেতিয়া আপোনালোকে চেঞ্জ অপশ্যনত ক্লিক কৰি সেই ডকুমেণ্টছখন চেঞ্জ কৰিব পাৰিব। আৰু যদি আপোনালোকে চাব বিচাৰে কি আপলোড হ'ল, তেতিয়া ভিউ অপশ্যনত ক্লিক কৰি দিব। ষ্টেটাছ বৰ্তমান আগতে পেণ্ডিং আছিল, এতিয়া ইমেজ আপলোডেড ছাকচেছফুলি দেখুৱাইছে। তো চিম্পলি সকলোবিলাক হোৱাৰ পিছত ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰিব, তেতিয়া নেক্সট ষ্টেপ নাম্বাৰ 3 গুচি যাব অট'মেটিকলি। ইয়াত পাৰ্চনেল ইনফৰ্মেশ্যন কিছুমান দিব লাগিব। ইয়াত চাওক নেম, তাৰপিছত দিয়া আছে আপোনালোকে ফাদাৰ নেমটো দিব লাগিব, মাদাৰ নেমটো ফিল আপ কৰিব লাগিব। এমপ্লয়মেণ্ট এক্সচেঞ্জত কোনো ধৰণৰ ষ্টাৰ মাৰ্ক নাই, গতিকে এইটো কম্পালচৰি নহয়। জেণ্ডাৰটো চুজ কৰিব লাগিব, মেল অৰ ফিমেল কি হয় আপোনালোকে ছিলেক্ট কৰিব। কাষ্টটো দিব লাগিব, কাষ্ট অলৰেডি ছিলেক্ট হৈ আছিল কাৰণ মই ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিছিলোঁ। নেশ্যনেলিটি ছিলেক্ট কৰিব লাগিব, ইয়াত ডেফিনেটলি ইণ্ডিয়ান হ'ব। তাৰপিছত ৰিলিজন ছিলেক্ট কৰিব লৈছে, হিন্দু, ইছলাম, খ্ৰীষ্টান কি হয়, যি নিজৰ ৰিলিজনটো ছিলেক্ট কৰিব। ইমেইল এড্ৰেছটো ষ্টাৰ মাৰ্ক নাই, গতিকে দিয়াৰ প্ৰয়োজন নাথাকে। এডিশ্যনেল ফোন নম্বৰটো কোনো ধৰণৰ ষ্টাৰ মাৰ্ক নাই, দিয়াৰ প্ৰয়োজন নাই। তাৰপিছত নেক্সট আপোনালোকে কণ্টেক্ট ইনফৰ্মেশ্যন ফিল আপ কৰিব লাগিব। কণ্টেক্ট ইনফৰ্মেশ্যনত আপোনালোকে কেনেদৰে ফিল আপ কৰিব তাৰ বিষয়ে দেখুৱাই দিছোঁ আপোনালোকে। তো মই যেনেদৰে ফিল আপ কৰিছোঁ, অৰ্থাৎ VIL বুলি ফিলেজ এটা দি স্লেচটো দি আপোনালোকে XYZ লিখিছোঁ, অৰ্থাৎ আপোনালোকৰ নিজৰ ফিলেজখন ইয়াত লিখিব। তাৰপিছত স্পেচ এটা দি PO বুলি পোষ্ট অফিচ, ইয়াত ডেছ এটা দি XYZ, অৰ্থাৎ আপোনালোকৰ যিখন নেকি পোষ্ট অফিচ সেইটো লিখিব। পুলিচ ষ্টেচনতো ঠিক তেনেদৰে পুলিচটো শ্বৰ্ট ফৰ্মত পুলিচ ষ্টেচন অৰ্থাৎ PS হ'ব। তো XYZ নিজৰ পুলিচ ষ্টেচনটো দিব, পিনক'ড 6-0-কোডটো দিব। DIST ডিষ্ট্ৰিক্টৰ শ্বৰ্ট ফৰ্ম, ইয়াত স্পেচ এটা দি আপোনালোকে ডিষ্ট্ৰিক্টখন লিখিব। তাৰপিছত এনেদৰে তলত আপোনালোকে সেই গোটেইখিনি ইনফৰ্মেশ্যন ছিলেক্ট কৰিব লাগিব, ডিষ্ট্ৰিক্ট চুজ কৰিব লাগিব, যি ডিষ্ট্ৰিক্ট হয় আপোনালোকৰ নিজৰ যিখন নেকি ডিষ্ট্ৰিক্ট হয় চুজ কৰিব। পুলিচ ষ্টেচন ডিষ্ট্ৰিক্টৰ আণ্ডাৰত কি পুলিচ ষ্টেচন হয় আপোনালোকে ছিলেক্ট কৰিব লাগিব। পিনক'ড যিটো নেকি 6-0-কোড হয় সেইটো পিনক'ডটো ইয়াত টাইপ কৰিব লাগিব। তো চিম্পলি মই নিজৰ যিটো নেকি পিনক'ড সেই পিনক'ডটো টাইপ কৰিছোঁ আৰু ছিলেক্ট কৰিছোঁ। ইয়াত যদিহে আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু কৰেছপণ্ডেঞ্চ এড্ৰেছ ছেম হয়, এই যদি ঘৰ আছে টিকচিন, সেই টিকচিনটো দিব লাগিব, তেতিয়া অট'মেটিকলি ফিল আপ হৈ যাব। আৰু গোটেইখিনি যদি ইনফৰ্মেশ্যন ঠিকে থাকে, ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰি দিব। তো নেক্সট ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰিলে অলপ সময় লোডিং ল'ব আৰু ডাইৰেক্টলি ষ্টেপ নম্বৰ 4 গুচি যাব। ইয়াত একাডেমিক কোৱালিফিকেশ্যনৰ ডিটেইলছ দিব দিছে। তো ইয়াত যিহেতু মই গ্ৰেজুৱেশ্যন ছিলেক্ট কৰিছিলোঁ, ইয়াত গ্ৰেজুৱেশ্যনৰ কিছুমান ইম্পৰ্টেণ্ট ডিটেইলছ দিব লাগিব। প্ৰথম কথা, ডিপাৰ্টমেণ্টটো চুজ কৰিব লাগিব, আপোনালোকে গ্ৰেজুৱেশ্যন কি পাছ কৰিছে, BSc, BA, BCOM বা আদাৰ্ছ। যদি আদাৰ্ছত হয় তেতিয়া আদাৰ্ছ ছিলেক্ট কৰিব, আৰু যদি BSc বা BA হয় আপোনালোকে চিম্পলি নিজৰ চুজ কৰিব। কলেজ নেম দিব দিছে, কোনখন কলেজৰ পৰা আপোনালোকে পাছ কৰিছে সেই কলেজখনৰ নামটো বহাব লাগিব। তাৰপিছত পাৰ্চেণ্টেজ, গ্ৰেজুৱেশ্যনৰ যিমান পাৰ্চেণ্টেজ আছিল, ইয়াত CGPA's পৰা আপোনালোকে পাৰ্চেণ্টেজলৈ কেতিয়া কেনেকৈ কনভাৰ্ট কৰিব মই দেখুৱাই দিছোঁ। আৰু CGPA-ৰ পৰা আপোনালোকে পাৰ্চেণ্টেজলৈ কনভাৰ্ট কৰিব বাবে চিম্পলি ডেছক্ৰিপশ্যনত লিংক আছে, ফাৰ্ষ্ট লিংকটোত ক্লিক কৰিব, এনেকুৱা এটা ইণ্টাৰফেচ পাব। ইয়াত আপোনালোকে চিম্পলি এফালে আছে CGPA-টো পাৰ্চেণ্টেজ আৰু পাৰ্চেণ্টেজটো CGPA, ইয়াত চিম্পলি CGPA কিমান CGPA অৰ্থাৎ 5.7 বা 5.8 যি পাৰ্চেণ্টেজ পাইছে আপোনালোকে CGPA টাইপ কৰিলে ডাইৰেক্টলি তলত CGPA পাৰ্চেণ্টেজৰ কিমান হ'ব, 54.1% হ'ব। তো চিম্পলি এই পাৰ্চেণ্টেজলৈ কপি কৰি আপোনালোকে তাতে বহুৱাই দিব। এডিশ্যনেল একাডেমিক কোৱালিফিকেশ্যনখিনি ফিল আপ কৰাৰ পিছত ডাইৰেক্টলি তলৰ ফালে থাকিব ইকনমিকেলি উইকাৰ ছেকশ্যন চাৰ্টিফিকেট। যদিহে আপোনালোকে EWS চাৰ্টিফিকেট আছে তেতিয়া ইয়েছ কৰিব, নাথাকিলে ন' কৰিব আৰু চিম্পলি ছেভ অপশ্যনত ক্লিক কৰি দিব। তেতিয়া নেক্সট ষ্টেপ নম্বৰ 5 গুচি যাব অট'মেটিকলি। ইয়াত আপলোড ডকুমেণ্ট, ইয়াত আপোনালোকৰ ডকুমেণ্টছবিলাক আপলোড কৰিব লাগিব, আগৰ নিচিনাই APR-ৰ নিচিনাই ছেম প্ৰচেছ হয়। প্ৰথম দিয়া আছে এজ প্ৰুফ চাৰ্টিফিকেট, আপোনালোকে এজ প্ৰুফৰ বাবে আপোনালোকে মেট্ৰিকৰ এডমিট কাৰ্ডখন দিব পাৰিব বা বাৰ্থ চাৰ্টিফিকেট দিব পাৰিব। তাৰপিছত আছে ডকুমেণ্ট টাইপ, ইয়াত কোৱালিফিকেশ্যন চাৰ্টিফিকেট অৰ্থাৎ আপোনালোকৰ গ্ৰেজুৱেশ্যনৰ যিখন নেকি পাছ চাৰ্টিফিকেট সেইখন আপোনালোকে ইয়াত আপলোড কৰিব লাগিব। আৰু যি গোটেইবিলাক চাৰ্টিফিকেটৰ চাইজ 250 KB লেছ দেন হ'ব লাগিব, অৰ্থাৎ 250 KB তলত হ'ব লাগিব। ডকুমেণ্ট টাইপ নেক্সট আছে আপোনালোকৰ ফটো, ইয়াত পাছপোৰ্ট চাইজৰ ফটোখন আপলোড কৰিব লাগিব। তলত আছে ডকুমেণ্ট টাইপৰ আপলোড ছিগনেচাৰ আপলোড কৰিব লাগিব। ডকুমেণ্ট টাইপ লাষ্ট আছে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ চাৰ্টিফিকেট, চাওক এমপ্লয়মেণ্ট এক্সচেঞ্জৰ চাৰ্টিফিকেটখন থাকিলে দিব, নাথাকিলে নাই।
তো চাওক গোটেইখন ইমেজ হওক বা সিগনেচাৰ হওক বা ফটো হওক যিকোনো ডকুমেণ্টছবিলাকৰ আপোনালোকে চাইজটো 80 KB ভিতৰত যদি আপোনালোকে ৰাখে তেতিয়া ডেফিনেটলি আৰু বেলেগকৈ চাইজ মিলাবৰ কথা কথা নাই। ডাইৰেক্টলি 80 KB ভিতৰত গোটেইখিনি ডকুমেণ্টছ ফটো হওক চিগনেচাৰ গোটেইখিনি মিলাই ল'ব আৰু ডাইৰেক্টলি ইয়াত আপলোড কৰি দিব। আপলোড কৰিলে ডেফিনেটলি লৈ ল'ব। তাৰপিছত তলফালে স্ক্ৰল ডাউন কৰিব, ইয়াত যদি সকলোবিলাক ডকুমেণ্টছ আপলোড কৰা হৈছে গৈছে তো এনেদৰে ফেজ আহিব আৰু ছেভ এণ্ড প্ৰিভিউ অপশ্যনত ক্লিক কৰি দিব। তেতিয়া ডাইৰেক্টলি আপোনালোকৰ যিখিনি নেকি এপ্লিকেশ্যন ফৰ্ম একদম ষ্টাৰ্টিঙৰ পৰা আগটো এণ্ডিঙলৈকে সকলোবিলাক ইনফৰ্মেশ্যন দেখুৱাব আৰু আপোনালোকে ছিলেক্ট কৰিব লাগিব যে শুদ্ধ আছেনে নাই। তো কনফাৰ্মেশ্যন কৰিবৰ বাবে যিটো নেকি প্ৰিভিউ আৰু ছেভ অপশ্যন তাতে গৈ যাব আৰু অলপমান লোডিং ল'ব পেজটো, যিহেতু আপোনালোকৰ যিখন নেকি এপ্লিকেশ্যন সেইখন প্ৰিভিউ হৈ আছে। এইটো হৈছে আপোনালোকৰ প্ৰিভিউ পেজ য'ত আপোনালোকৰ পোষ্ট প্ৰিফাৰেন্সৰ পৰা আৰম্ভ কৰি পাৰ্চনেল ডিটেইলছ আৰু সকলোবিলাক ইনফৰ্মেশ্যন এড্ৰেছ শ্ব' কৰিব। আপোনালোকে ডকুমেণ্টছ কি কি আপলোড কৰিলে ইয়াতো চাব পাৰিব ভিউ অপশ্যনত ক্লিক কৰিলে, আৰু কি কি আপলোড কৰা নাই ইয়াত এনে বুলি থাকিব। তো চিম্পলি আপোনালোকে চালে চাব পাৰিব, নাথাকিলে নাই। তো চিম্পলি যদি ঠিকে থাকে তেতিয়াহ'লে ছাবমিট অপশ্যনত ক্লিক কৰিব, এই যিটো গ্ৰীণ আছে। তাৰপিছত ইয়াত অপশ্যনত আহিব ফাইনেল ছাবমিট কৰিব পাৰিব খুজিছে নে নাই। যদি ফাইনেল ছাবমিট কৰে মন কৰিব, ফাইনেল ছাবমিট কৰিলে আপোনালোকে কোনো ধৰণৰ ইডিট কৰিব নোৱাৰিব, গতিকে এবাৰ ভালদৰে চেক কৰি ল'ব। আৰু যদি চব ঠিকে থাকে তেতিয়া ফাইনেল ছাবমিট ক্লিক কৰি দিব, তেতিয়া অলপ সময় লোডিং ল'ব যিখন নেকি আপোনাৰ এপ্লিকেশ্যন ফৰ্ম ফাইনেল ছাবমিট হৈ যাব। এটা কথা মন কৰিব যে যেতিয়া নেকি ফাইনেল ছাবমিট কৰাৰ সময় আহে তেতিয়া হয়তো আপোনালোকৰ ছাৰ্ভাৰ ইৰৰ হ'ব পাৰে যেতিয়া আপোনালোকে এপ্লাই কৰে মোবাইলৰ পৰা। তেতিয়া প্ৰব্লেমটো হ'ল যে যেতিয়া আপোনালোকে এপ্লাই কৰি থাকে তেতিয়া এই যিটো নেকি অপশ্যন আছে তিনিগুণীয়া ত্ৰিভুজৰ দৰে, তো সেই ছাইটটো আপোনালোকৰ ছিকিয়'ৰ হৈ নাথাকে, সেইবাবে কেতিয়াবা ছাৰ্ভাৰটো ইৰৰ মাৰে আৰু আপোনালোকৰ যিখিনি এপ্লিকেশ্যন ফৰ্ম ছাবমিট নহয়। গতিকে আপোনালোকে কি কৰিব, চিম্পলি এই যিটো নেকি ওপৰত লগ আউট অপশ্যন আছে এপ্লিকেশ্যনখন লগ আউট কৰিব আৰু লগ আউট কৰি আকৌ ফোন নাম্বাৰ আৰু ডেট অফ বাৰ্থ সৈতে আকৌ লগ ইন কৰি আপোনালোকে ছাবমিট কৰিব চেষ্টা কৰিব। ইয়াত যিহেতু এপ্লিকেশ্যন ফৰ্মখন ছাবমিট হৈছে, ইয়াত যিটো ফোন নম্বৰ মই দিছিলোঁ সেই ফোন নম্বৰ এটা OTP যাব আৰু ইয়াত সময়সীমা দিয়া আছে। তো চিম্পলি সেই OTPটো আপোনালোকে ইয়াত টাইপ কৰিব লাগিব। তো OTPটো মই টাইপ কৰি ছাবমিট অপশ্যনত ক্লিক কৰি দিছোঁ। তেতিয়া আপোনালোকৰ যিখন এপ্লিকেশ্যন ফৰ্ম OTPটো টাইপ নকৰিলে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ছাবমিট নহয়, গতিকে অলপ মন কৰিব। আৰু 5-digit OTP এটা মোবাইল নাম্বাৰ যিটো ৰেজিষ্টাৰ মোবাইল নাম্বাৰ এইটো শুদ্ধ কৰি মাৰিলে আপোনালোকে পাব সেই OTPটো, গতিকে শুদ্ধ কৰি মাৰিব। আৰু ইয়াত অলপ সময় লোডিং ল'ব OTPটো টাইপ কৰাৰ পাছত, যিহেতু মোৰ নেটৱৰ্কটো অলপমান শ্ল' সেইবাবে অলপ টাইম লাগিছে। তো লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব য'ত আপোনালোকে এপ্লিকেশ্যন ফৰ্ম এডমিট কাৰ্ড ৰিজাল্ট এনেদৰে শ্ব' কৰি থাকিব। যিহেতু এডমিট কাৰ্ড আৰু ৰিজাল্ট ইতিমধ্যে পেণ্ডিং আছে কাৰণ গমে পাই এপ্লাই কৰিছোঁ, এই যিটো নেকি অপশ্যন আছে ডাউনলোড অপশ্যন, তেতিয়া ডাউনলোড অপশ্যনত ক্লিক কৰিলে আপোনালোকৰ যিখিনি এপ্লিকেশ্যন ফৰ্ম PDFত অপেন হ'ব আৰু য'ত আপোনালোকে একনলেজমেণ্ট নাম্বাৰ বা এপ্লিকেশ্যন নাম্বাৰ সেইবিলাক সকলোবিলাক ইনফৰ্মেশ্যন পাই যাব। ইয়াত কোনটো পষ্টৰ বাবে এপ্লাই কৰিছে, কি কৰিছে, কি কৰা নাই, এপ্লাই ডেট সকলোবিলাক ইনফৰ্মেশ্যন থাকিব। তো ভিডিঅ'টো লাইক কমেণ্ট একদম চিম্পল প্ৰচেছ হয় আৰু ইয়াৰ এপ্লিকেশ্যন ফিজ নীল হয়, কোনো ধৰণৰ টকা দিব নালাগে। গতিকে আপোনালোকে সকলোবিলাক যদি কাম ঘৰতে কৰিব পাৰে ডেফিনেটলি আৰু দোকানত যোৱাৰ দৰকাৰ নাথাকে। তো ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।